প্রায় 2020 জুনতে লগ পো আমি এক বছর বেশি হল এতিয়া বহুত এক্সাইটেড হয়ে আছো লগ পাবলে শেষ কেতিয়া দেখা পাইছিলে জুনতে লগ পাইছিল ঘরতে নে ঘরতে ঘরতে তাই ঘরের পৰা গৈছিলগে তেতিয়া লগ পোৱা মানে তেও অনুশীলনৰ কাৰণে অনুশীলনৰ কাৰণে হয় লকডাউন শেষ হৈছিল তেতিয়া জুন জুলাই মাহত তাই জুনতে গৈছে ঘরের পৰা এই যিখন সেমি ফাইনেল খেলখন হৈ আছিল সেই খেলটোৰ দিনা আপোনাৰ কেনেকুৱা হৈছিল মনটো হয় বহুত ভয় লাগিছিল ফাৰ্ষ্টতে উগুল থুগুল ভালকৈ চাবই পৰা নাছিলোঁ মা পাপাইতো নাচায় মইতো চাইছিলোঁ হ'লেও মাজে মাজে চাইছোঁ মাজে মাজে আঁতৰিছোঁ তেনেদৰে চাই আছিলোঁ আৰু ব্ৰঞ্জ পোৱা 125 বছৰৰ ইতিহাস কিতাপত লিখা থাকিব সৰু ল'ৰা ছোৱালীয়ে পঢ়িব যে অসমৰ কোনে পাইছিলে প্ৰথম মেডেল লাভলীনা ইমান বীৰাংগনা এগৰাকী তুমি ভগ্নী কিমান গৌৰৱবোধ কৰিছা বহুত বেছি গৌৰৱ বহুত বেছি আমাৰ তাতো চবে গম পায় ভনীয়েক বুলি তাতো মানে বহুত কথা সুধিবলৈ থাকি গ'ল তাতো সাংঘাতিক হয় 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 তাতো গম পাইছে বহুত ভাল লাগিছে আমি বহুত গৌৰৱান্বিত তাইক লৈ ঠিক আছে মই এতিয়া লিমা ন আপোনাৰ লগত পাতি ল'ব আপুনি ক'ত কৰি আছে কাম মই ৰাজস্থান যোধপুৰ এয়াৰপৰ্টত মই এটা কথা অকণমান বাক্য এটা লগাই থওঁ ৰাণা আপোনাৰ থ্ৰুৱেদি যে দেশৰ কাৰণে দুইগৰাকী তেওঁৰ জ্যেষ্ঠ ভগ্নীয়ে কিন্তু আজিৰ তাৰিখত দেশ মাতৃৰ সেৱাৰ কাৰণে উৎসৰ্গিত কৰি আছে আৰু সেই ভূমিৰ সেই ঘৰখনৰে সন্তান হ'ল বিকু অৰ্থাৎ লাভলীনা কিমান গৌৰৱবোধ আজি কিমান কেনেধৰণে অপেক্ষা কৰি আছে বহুত গৌৰৱান্বিত হৈছোঁ ভাষাৰে প্ৰকাশ কৰি দেখুৱাব নোৱাৰোঁ হয়তো এইটো এক্সাইটেড আহিব সোনকালে এক বছৰৰ পাছত লগ পাম যিহেতু এই সময়কণ একদম নাজায় নোপোৱাই লাগিছে কেতিয়া কিমান সৰু হৈ থাকোঁতে দেখা সাত মাহ আছিলে তেতিয়া যেতিয়া মুখত ভাত দিছিলোঁ ভাত খুৱাই থৈ তাই দুদিনৰ পাছতে গৈছেগৈ আৰু তেতিয়া অনুশীলনৰ বাবে যাত্ৰা হয় তেতিয়াই আৰম্ভ কৰিছে তেতিয়া পাই কথা বতৰা চাগে ফোনততো এনিটাইম চলি থাকে দিনটো 2-3 বাৰ ফোন কৰে ভিডিঅ' কল কৰে কেইদিন কেনেকুৱা লাগি আছিল খেলৰ কেইদিন তাইক বেছি ডিষ্টাৰ্ব কৰা নাছিলোঁ হ'লে মাত্ৰ এবাৰেই ফোন কৰিছিলোঁ ভিডিঅ' কলত কথা পাতিছিলোঁ এবাৰেই কি কেনেকুৱা হৈছে খুৱাব ঠিকে চলিছে নাই শৰীৰ কেনেকুৱা তেনেকুৱা কথাই হৈছিলে তাক বেছি মানে বাহিৰা কথা একো তাইক জনোৱা নাছিলোঁ যে এনেকুৱা হৈছে তেনেকুৱা হৈছে ঘৰত সৰুৰ পৰা খুব পজিটিভ আছিল নেকি মানে ইমান এগৰাকী সাংঘাতিক লেডি এই কথাবিলাক জানিব বিচাৰিব পৰা তাই সৰুৰ পৰাই প্ৰত্যেকটো কামেই একদম ছিৰিয়াছকৈ লয় মানে তাই যোনটো এইম হয় সেইটো পূৰা কৰিম বুলি সৰুৰ পৰাই ছিৰিয়াছকৈ লৈছে প্ৰত্যেকটো কথাই তাই ছিৰিয়াছকৈ লয় সকলো সৰুৰ পৰাই যিটো কৰিব কৰিব কৰিবই অকণমান জিদ্দি আছিলে অকণমান যিটো কৰিম কয় সেইটো কৰিবই ইফালে নাযাবি ক'লে তাই যদি কয় যাম যাবই তেনেকুৱা টাইপৰ আছিলে মানে ঠিক আছে মই আপোনালোকৰ আৰু কথা আছে পাতিম মই দুইজনৰ ওচৰলৈ আহি ল'ব বিচাৰিছোঁ ভিনীহেক হিচাপে কিমান গৌৰৱান্বিত হয় হয় এইটো ভাষাৰে বুজাব নোৱাৰা যিহেতু অসম লগতে সমগ্ৰ দেশখনকে তেওঁ মেডেল মানে মেডেল দিছে বহুত গৌৰৱান্বিত আমি কেনেকৈ আজি ৰৈ থকা হৈছে ভিনীহেকৰ ডাঙৰ দায়িত্ব হয় আমি বৰ্তমান বহুত উৎকণ্ঠাৰে পাৰ কৰিছোঁ সময়কণ তেওঁ সোনকালে অহাটো ঘৰ পোৱাটো আমি আশা কৰিছোঁ ইমান দিনৰ আগত দেখা হয় মই গুৱাহাটীত লগ পাইছিলোঁ তেওঁক যিহেতু পৰিয়ালৰ সদস্য হিচাপে আমি তেওঁক লগ কৰিব গৈছিলোঁ 3-4 দিনৰ আগত লগ কৰিছিলোঁ তেওঁ অকণমান ভিতৰলৈ আহিম ভিতৰৰ আয়োজন কেনেকুৱা চলিছে পাকঘৰটোৰ খুটুং খাটাংবোৰ কেনেকুৱা চলিছে বজাৰ হয় 2-1 মানে সকলো আয়োজনটো সকলো হৈ আছে 2-1 ধৰক ওচৰতে ক'ৰবাত আছে বস্তু আনি গোটাব আছে এনেই সকলো যোগাৰ হৈ গৈছে খালি বনাই খুৱাবলৈহে বাকী আছে খাব লাগে হয় হয় খাব লাগে যিহেতু তেওঁক দেখিছোঁ তেওঁৰ যথেষ্ট ক্ষীণাই গৈছে সেইটো কাৰণে ভাবিছোঁ তেওঁক অলপ স্বাস্থ্যৱান বনাম হ'লেও এদিনৰ কাৰণে থাকিব স্বাস্থ্যৱান বনাই পঠিয়াবলৈ ইচ্ছা আছিলে ক্ষীণাই গৈছে যিহেতু আনজনৰ লগত পাতিলোঁ আপুনি মাজুলীৰ সন্তান মোৰ একেবাৰে কাষৰেই কিমান গৌৰৱান্বিত হয় বহুতেই গৌৰৱ কৰোঁ তাইক লৈ আমি হয়তো তাইৰ কাৰণে আমি নিজকে চিনাকি দিবলৈ সক্ষম হৈছোঁ আপোনাৰ তাত কামৰ জেগাটো আপোনাকতো এইকেইদিন আপুনিও হিৰো হিচাপত আপোনাকোতো চবে মাতি আছে হয় হয় আমাক ডাঙৰ ডাঙৰ অফিচাৰবিলাকে লগ কৰিছে শুভেচ্ছা বাণী দিছে চবেই আৰু তাইৰ কাৰণেতো ছুটি পাইছোঁ নহ'লে ছুটি এইটো টাইমত সম্ভৱ নাছিল ডাঙৰ কথা এই সময়ত ছুটি পোৱা চাতখন মাফ আৰু কোনো কথা তেনেকেই ভাবিব লাগিব আৰু এতিয়া ঠিক আছে মই দুটা কথা শুনিব বিচাৰিম মই যিমান দূৰ জানো বিকু অৰ্থাৎ লাভলী নাই লেটা পলু খাই ভাল পায় আৰু গাহৰি মাংস খাই ভাল পায় সেইবোৰ ভিতৰত চলিছে নাই চলি আছে অনোৱা আমি আনি থৈছোঁ তাই ভাল পায় সেইবোৰ খাই ভাল পায় কিছুমান গাঁৱৰ বস্তু তাই বহুত মানে মিছ কৰে কি খাই ভাল পায়
গাহৰি মাংস যেনেকে পলু কন্দু বৰলৰ টোপ যে সেইটো তেনেকুৱা টাইপৰ খাই ভাল পায়। সৰুতে বস্তুবোৰ ভিতৰত সাজু হ'ল নাই? আনি থৈছোঁ, বনোৱা নাই আৰু। আবেলি মোটামুটি 4 মান বজাৰ পৰা হৈ যাব, হৈ যাব। ভিতৰ কেনেকুৱা ৰান্ধনি ঘৰখনৰ প্ৰস্তুতিটো লাগে? প্ৰস্তুতি হৈ গৈছে চব, খালি মাছটো ফ্ৰেছ আনিব লাগিব, কাৰণ পোৰা মাছ খাব বোলে ফ্ৰিজত, পোৰা মাছ খাম গৈছে খৰিচাৰ লগত, সেইকাৰণে মাছটো মানে আনিবলৈ অলপ বাকী আছে। খাই ভাল পায়? পোৰা মাছ খাই ভাল পায়, মানে তাই বহুদিন খাবলৈ পোৱা নাই, সেইটো কাৰণে খাম গৈছে মানে। এতিয়া ধৰক গুৱাহাটীলৈ আহিলে এইকেইদিন অকণমান সময় পাইছে, এই ঘৰত এই কি বনাই থবি বুলি কিবা যে দম দিয়ে সৰু ভনীয়াকৈ, সেই কাৰবাৰটো চলিছে নাই? বনাই থবি দেই নাই কৈছে, মাক কৈছে কচু বনাই থবা আৰু মাছ পুৰি খাম, ঢেকীয়া বনাবা কৈছে, কুন্দুলি তেনেকৈ দেশী খানা সকলো খাবলৈ মন, কিন্তু তাই কৈছে সময় কম যিহেতু, সেইকাৰণে যিখিনি বেছিকৈ ভাল পায় সেইখিনিয়ে আয়োজন কৰিছোঁ। হয়, গোটেইখিনি আছে সেইখিনি। এইটো নাখাওঁ বুলি ক'লে আজি খুৱাই দিয়া হ'ব? নাই খুৱাই দিয়া হ'ব, হয় হয়। আৰু অকণমান সময়হে পাব, কাইলৈ উত্তৰ প্ৰদেশলৈ আকৌ তেওঁ যাবগৈ, ৰাতিটো চাগে কথা বতৰা হ'ব আজি? ৰাতিটো গোটেই ৰাতিটো কথা বতৰাই হ'ব, আৰু ঘৰৰ পৰিয়ালৰ মানুহো আহি আছে, তেনেদৰে সবৰ লগতে টাইম স্পেণ্ড কৰিম আৰু। আপোনালোকৰ লগত কিমান মানে কেনেধৰণে পাৰ কৰিছিলে সময়খিনি, বা কেনেকুৱা আছিলে ভণ্টিৰ কথা আৰু মুখাৰী? এনেইতো বহুত মৰম আছিল আমাৰ, বহুত বেছিয়ে মানে, আমি ইজনী সিজনী এৰি থাকিবই নোৱাৰোঁ, এক ৰাতি যদি বেলেগক ক'ৰবাত থকা হয় আৰু ৰাতি কান্দো তাৰমানে আমি তিনিজনীয়ে, তেনেদৰে আছিল। কিন্তু কাজিয়াও কৰোঁ সৰু সুৰা কথাতে, কিছুমান কাজিয়া কাজি আমি দুজনী জিকো, কাৰণ আমি দুইজনী হওঁ যে, তাই অকলশৰীয়া কৰোঁ, কিন্তু হ'লেও এনেই ঠেলা ঠেলি লাগিলে আমি হাৰোঁ, এনেই মুখত লাগিলে আমি জিকো। কিন্তু আপোনালোকতকৈ ওখ হ'ব ন? ওখ ওখ হয় হয়, আমাৰ আমি 5'8" 7" আৰু তাই 8'10" 8'5" 5'10" আৰু কি ভাল পায় মানে, ধৰি লওক আপুনি বক্সিঙৰ বাট কৰি আৰু কিহত প্ৰেম আছিল তেওঁ, ভাল কি পায়? লাভলিনাই আৰু কিহৰ লগত ধৰক গান গোৱা নচা মানে কিহৰ লগত? গান গান মানে আমি DJ এটা আনি থৈছিলোঁ লকডাউনৰ টাইমত, লকডাউনৰ আগে আগে আনিছিলোঁ, সেইটো সন্ধিয়া টাইমত প্ৰায় গাওঁ আমি, চবেই গান গাওঁ তাতে। তাই কি কৰে, আধা ৰাতি উঠিও কেতিয়াবা আমি শুই থাকোঁ, অকস্মাত দেখোন গানৰ মাত, তাই দেখোঁ আহি অকলে অকলে গান গাই থাকে ৰাতি। মই গান গাই হয়, তাই মন গ'লে হ'ল মানে, তাই যদি গাব মন যায় ৰাতি আহি 11টা 12টা বজাতে অকলে অকলে বাহিৰত গান গাই থাকিবহি, এনেই ঘৰৰ বেলেগ ৰুমত, শোৱাৰ ৰুমত নহয়। তেনেদৰে আৰ্ট কৰে, যথেষ্ট ভাল ছবি আঁকে, আছে ঘৰত আছে তেনেকুৱা। কি কৰে তাই? হেৰি কবিতা লিখে, বৰ্তমান তাই পোৱা নাই, কিন্তু তাই বহুত কবিতা তেনেকুৱা লিখিছিল, হেৰাই গৈছে বাৰু অলপ কবিতা, আমি নাজানো এইবোৰ নতুন কথা, লিখে এটা কবিতা লিখে মানে, আমি ভালেই লিখে মানে, আমি জনাত, আমি যিহেতু লিখিব নাজানোৱেই, তাই কবিতা লিখিও ভাল পায়, কিতাপ পঢ়িও ভাল পায়, তেনেকৈ নাচি ইমান ভাল নাপায়, ডান্সটো আৰু আৰু ডান্স শিকি আছে এতিয়া নিজে ঘৰুৱাভাৱে শিকি আছে, ডান্স চলি আছে নহয়, সেইটো ৰূপো আমি কোনোবা দিনা দেখিম। আৰু এই ৰুমটোত যে এই অকণমানি ৰুমটোত যিটো আপোনাৰ পাঞ্চ কৰা যিটো, ইয়াতে প্ৰেক্টিছ কৰে নেকি? নাই, ইয়াত এনেই ষ্ট'ৰ ৰুম নিচিনাকৈ থৈ দিয়া আছে, কাষতে দেখিছে, ইয়াতে তাইক বনাই দিয়া হৈছিলে লকডাউনত, কাৰণ একো এনেকুৱা সঁজুলিও নাছিলে, হ'লে জেগা ছবি পাইছিলোঁ মানে চিলিণ্ডাৰ এটা দাঙি দিয়ে, এই এই যে কঠিন লৌহ টাইপৰ যিবিলাক কষ্ট, এইবিলাক তেওঁ ঘৰতে কৰিছিল? যেতিয়া প্ৰথম অৱস্থাত যেতিয়া একো নাছিলে হ'লে ইকুইপমেণ্ট, তেতিয়া সেইটো চিলিণ্ডাৰ লৈ হেৰি কৰিছিলে, প্ৰেক্টিছ কৰিছিলে চিলিণ্ডাৰ লৈ, বাকী নহ'লে এনেই ঘৰুৱা হেৰি লৈ, পাছত যেতিয়া অজিকুৱে বস্তু পঠিয়াই দিলে, তেতিয়া তাইক বেলেগকৈ আসাম ফেডাৰেশ্যনে অজিকুৰ থ্ৰুৱেদি পঠিয়াইছে বোলে, তেনেকৈ মানে এটা ৰুম বনাই দিয়া হৈছে বেলেগ কাষতে, তাইক চিলিণ্ডাৰ টিলিণ্ডাৰ দাঙি প্ৰেক্টিছ কৰি, হ্যাঁ আগতে চিলিণ্ডাৰ দাঙিয়ে প্ৰেক্টিচ কৰিছিলে, হয় সাংঘাতিক মানে সাংঘাতিক আছিলে তেওঁ। এতিয়া আৰু কিবা ক'ব নেকি, কিবা ক'ব লাগে আপোনালোকক, কিন্তু চাই আছে অসমৰ ৰাইজে, আৰু ভণ্টিৰ কথা ক'ব লাগে যদি কিবা আছে, কি যোৱা কিবা পৃষ্ঠা আছে নেকি? হয়, সমগ্ৰ অসমবাসীক ধন্যবাদ জনাইছোঁ, ইমানখিনি মৰম কৰিলে তেওঁক, ইমানখিনি প্ৰাৰ্থনা কৰিলে, চাকি জ্বলালে দেই, অসমবাসীলে বহুত বহুত ধন্যবাদ জনাইছোঁ। আমি ভনীয়েককো কিন্তু তেওঁ পাই গৌৰৱান্বিত চাগে, আপোনালোকতো খুব ফ্ৰেণ্ডলি চাগে? হয় হয়, আমি ফ্ৰেণ্ড হিচাপে, আমি 5 জন ফ্ৰেণ্ড হিচাপে থাকোঁ, হয় হয়। কৰে কনফাৰেঞ্চত গোটেইখিনি, গোটেই ফেমিলি চবৰ লগতে পাতিব, কোন কোনোবা যদি নাথাকে বা অকণমান চাইড হৈ আছে, কওক চাওঁ, মুখখন চাওঁ কোন কেনেকৈ আছে, খুব লাজুকীয়া এইজন ভিনীয়েকলৈ আহে নাই, চাই চাই পূৰা কথা ভালদৰে পাতে। আপুনি আপুনি কিহত কৰে, আপুনিও হয় হয়, মই প্ৰাইভেট জব এটা কৰোঁ গোলাঘাটতে, হয় হয় হয়।
টিকলাটো মানে কিমান সাত মাহত এৰি থৈ গৈছে সাত মাহত এৰি থৈ গৈছে হয় তোমাক আপোনালোক দুইজন দেশ সেৱাত ব্ৰতী দেশ মাতৃক সেৱা কৰি আছে কেতিয়াবা ধৰক আপোনালোকৰ যিবিলাক আড্ডা হয় আলোচনা হয় তাত কেতিয়াবা তেওঁৰ মাইণ্ডছেটটো গম পাইছিলনে নাই বা তেওঁ আপোনালোকক কৈছিল নেকি যে ময়ো এদিন দেশ সেৱা কৰিম কিবা এটা পঠাই দি গৈ হ'লোঁ তেনেকুৱা কিবা কথা পাতিছিল নেকি দেশ সেৱাৰ কথা তেনেকৈ আলোচনা নকৰোঁ কাৰণ আমি তাই গেমটো চবেই তাই গেমটো বেছি ইণ্টাৰেষ্ট সেই গেমৰ থ্ৰুৱেদিয়ে তেওঁ দেশ সেৱাৰ এটা কথা চাগে তেওঁ কৈছিল মই মেডেল আনিম এইটোতো দেশ সেৱা হয় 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 এইটো তাই এইটো সপোন আমি চবেই তাইক বহুত মানে সেইটো তাইক গেমৰ বাহিৰে তাইক একো কথা তাই ক'বই নোখোজোঁ কাৰণ চাকৰিৰ কথাও আহিছিল মাজতে চাকৰিৰ কথা মাহঁতে কয় চাকৰি এটা হয় চাকৰি এটা দৰকাৰ হয় কিন্তু হ'লেও তাই আমিও কওঁ যে তাইক গেমটোতো ফাৰ্ষ্ট হয় ফাৰ্ষ্টতে গেমটো তোৰ যিটো সপোন অলিম্পিকলৈ যোৱা অলিম্পিক খেলা তো সেইটো আগতে পূৰা কৰিব লাগিব এটা কথা শেষ মোৰ প্ৰশ্ন আছে এই মানে অসম আৰক্ষীৰ পোচাকত একদম ধুনীয়াকৈ কেপ লগাই এটা মানে ড্ৰেছটো চাব মন আছে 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 বহুত বহুত চাব মন আছে